আজিকালি প্ৰায় এটা সমস্যা দেখা যায় যে চুলিবোৰ বহুতৰে বহুত বেছিকৈ ৰাফ হৈ যায়, চুলিৰ আগবোৰ ফাটে, শুকান শুকান, তাৰোপৰি চুলি সৰিবলৈ আৰম্ভ কৰে। যদিহে আপুনিও এনেধৰণৰ সমস্যাত ভুগি আছে, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। মাত্ৰ এবিধ বস্তু ব্যৱহাৰ কৰিয়েই আপুনি পাৰ্লাৰৰ দৰে ঘৰতে স্পা কৰি ল'ব পাৰিব। কিদৰে আপোনাৰ চুলিখিনি সুন্দৰ কৰি ৰাখিব পাৰিব তাৰ ওপৰতেই এই ভিডিঅ'টো বনোৱা হৈছে। হেল্ল' এভৰিওৱান, আশা কৰোঁ সকলো ভালে কুশলে আছে। প্ৰথমতে মই ইয়াৰ বাবে দৈ অলপমান লৈছোঁ আৰু দৈখিনি ভালদৰে ফেটি লৈছোঁ। আৰু ইয়াৰ পিছত মই ইয়াত এটা ভিটামিন ইৰ কেপচুল এড কৰিছোঁ। আৰু যদিহে আপোনালোকৰ তাত ভিটামিন ই কেপচুল নাথাকে, তেতিয়াহ'লে আপোনালোকে নিদিলেও হ'ব। আৰু যদি এল'ভেৰা জেল থাকে, তেতিয়াহ'লে সেইটো দিব পাৰিব। সেইটো দিলেও চুলিৰ বাবে বহুত বেছি ভাল হয়। আৰু এই মিশ্ৰণটো ভালদৰে ফেটি ল'ব। আৰু ভালদৰে ফেটি লোৱাৰ পিছত এনেদৰে চুলিত লগাব। প্ৰথমতে চুলিখিনি এনেদৰে দুভাগ কৰি ল'ব আৰু তাৰপিছত মাজৰ পৰা এনেদৰে ভালদৰে অলপ অলপকৈ লগাই যাব। যদিহে ব্ৰাছ ব্যৱহাৰ কৰে, তেতিয়া বেছি সুবিধা হয়। এই মিশ্ৰণটো আপোনালোকে সপ্তাহত এদিনকৈ লগাব পাৰে আৰু ইয়াৰ পৰা আপোনালোকৰ অপকাৰ একেবাৰে একোৱেই নহয়, কাৰণ মই এইটো সপ্তাহত এদিনকৈ হ'লেও ব্যৱহাৰ কৰিয়ে থাকোঁ। সেয়েহে আপোনালোকৰ আগতো আপোনালোকৰ সুবিধাৰ বাবে ভিডিঅ'টো আগবঢ়ালোঁ। আৰু আপোনালোকে কোনোবাই লগাই নে জনাবচোন কমেণ্টত। আৰু এয়া চাওক, মাজৰখিনি লগাৰ হোৱাৰ পাছত এনেদৰে কাষৰ চুলি অলপমান সিহঁতৰ ফালি লৈ আৰু এনেদৰে লগাই দিব। চাব যাতে চুলিখিনিৰ লগতে গুৰিখিনিতো ভালদৰে লাগি ধৰে। আৰু এয়া দেখিছেনে, এনেদৰে সম্পূৰ্ণ চুলিখিনিত লগাই আপোনালোকে 30 মিনিটমান ৰাখি শ্বেম্পু কৰি দিব চুলিখিনি। আৰু ইয়াৰ পিছত সম্পূৰ্ণ শুকোৱাৰ পিছত আপোনালোকে নিজে ধৰিব পাৰিব আপোনাৰ চুলিখিনি কিমান বেছি স্মুথ হৈছে। আৰু মোৰ চুলিখিনিও সম্পূৰ্ণ শুকোৱাৰ পিছত মই নেক্সট ভিডিঅ'ত সেইটো আপোনালোকক দেখুৱাম। আৰু যদিহে ভিডিঅ'টো চাই উপকৃত হৈছে, তেনেহ'লে অনুগ্ৰহ কৰি এনেধৰণৰ ভিডিঅ'বোৰ প্ৰায় থাকিবৰ বাবে মোৰ পেজটো ফ'ল' কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে